মই আছোঁ ডাউন টাউনত আৰু গোবিন্দমত আহিছিলোঁ। চ' আহোঁতে ইয়াত এটা দেখা পালোঁ, ইয়াত ৰোল এটা বহুত ফেমাছ ৰোল যিটো শুৰ্মা ৰোল বুলি কয়, আৰু এড্ৰেছটো একেবাৰে ডাউন টাউন হস্পিটেলৰ সন্মুখতে। ইয়াত পেণ্টালুনছৰ আছে, শ্ব'ৰুম আছে তাৰে সন্মুখতে, আৰু সেইখিনি জানো। আৰু মেইনলি গোবিন্দমখনটো সকলোৱে চিনি পায়, গোবিন্দমৰ একেবাৰে লগালগি। এড্ৰেছটো এনেও ডেছক্ৰিপশ্যনত গোটেইখিনি পাই যাব, আৰু পেণ্টালুনছৰ শ্ব'ৰুম আছে সন্মুখত। তো চাও ইহঁতে কেনেকুৱা ৰোল বনাইছে যাৰ কাৰণে ইহঁতে ফেমাছ হৈছে বাৰু। আৰু মানে ষ্ট্ৰীট ফুডত মই শুৰ্মা ৰোল খোৱা নাই। একচুৱেলি যিটো শুৰ্মা চিকেন, শুৰ্মা চিকেনটো মই এনে খাইছোঁ, কিন্তু ইয়াত ষ্ট্ৰীট ফুডত পোৱা নাই। একচুৱেলি মই বৰ্তমান আছোঁ 8টা বাজি গৈছে, আৰু এই ষ্টিকডাল যে দেখিছে, এই ষ্টিকডালত গোটেই চিকেন এটা কভাৰ হৈ থাকে। মই থাম্বনেইলত যে দিছোঁ, সেইটো ইহঁতৰে হয়, ইহঁতৰ মানে ফটো লোৱা আছিলে, মই ইহঁতৰ পৰা লৈছোঁ। ইয়াত মানে এতিয়া শেষ হৈছে বাৰু, অকণমান ৰৈ আছে। চ' এইটো ঘূৰাই থাকে, ঘূৰাই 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 এনেকৈ কাটি কাটি ওলায়, ভিতৰত গোটেই চিকেনে দিয়ে আৰু অকণমান কিবা মেয়নিজ চেয়নিজ দিব আৰু। তো চাই লওক প্ৰিপেয়াৰ কেনেকৈ কৰে ৰোলটো। প্ৰথমতে মেয়নিজ দিছে, দেন চিকেন শুৰ্মা দিছে, ইয়াৰ লগতে ফ্ৰাইজ দিছে, বাট ফ্ৰেঞ্চ ফ্ৰাইজ দিছে, আৰু এইটো তন্দুৰী চচ, আৰু বেলেগ একো নাই, এইখিনিয়ে। ভেজিছ দিছে, অনিয়নছ, বাছ হৈ গ'ল। আৰু এই ৰোলটোৰ দাম 120 টকা, মানে 120 টকাত এটা ৰোল। আৰু লগতে বাৰ্গাৰো আছে, বাৰ্গাৰো ছেম প্ৰচেছ, 110 টকা এইটোত। আচ্ছা, এইটোত আমাৰ প্লেট লাগি আছে। চ' ষ্ট্ৰীট ফুড যিহেতু ইমান প্ৰেজেণ্টেশ্যন ইমান ধুনীয়াকৈ নিদিয়ে বাৰু, এনে চিম্পলি দিব, বেলেগ একো নাই। চচৰ পেকেট দুটা দিলে, ৰোল দিলে, সেইটো খাই চাব লাগিল, মজা পাব লাগিব এইটো খাই পেলাই, সেইটোৱে আৰু। কি ৰোল এইটো, কি ৰোল, নামটো কি? শুৰ্মা ৰোল। কেনেকুৱা লাগিছে? ধুনীয়া ন, একদম বঢ়িয়া, চুপাৰ। কেনে মজা, হা মজা, আৰাম পাইছ নহয়? বঢ়িয়া একদম। ষ্টাফিংটো বঢ়িয়া হ'ম ন ভিতৰত চিকেনটো। আমাৰ খোৱা হৈ গ'ল, আৰু ইহঁতে ৰোলটো সঁচাকৈ বহুতে ভাল বনাইছে, আৰু 120 টকা ঠিকেই এভাৰেজ দামটো, গোটেই বেছি নহয় আৰু। আৰু আপোনালোকে যদি খাই ইয়াত আহিব পাৰে, একেবাৰে ওচৰতে হয়, গুৱাহাটীৰ মাজমজিয়াতে হয়, আপোনালোকে আহক, উপভোগ কৰক, ৰোলটো খাওক, ভিডিঅ'টো যিমান পাৰে লাইক কৰক, শ্বেয়াৰ কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।